হেল্ল' বন্ধুসকল, আপোনালোকৰ খবৰ ভালনে? আজি নতুন মোবাইলেৰে ভিডিঅ' কেমেৰা টেষ্ট কৰি আছোঁ। ভাবিলোঁ এটা ভিডিঅ' বনাওঁ আৰু বহুদিন হ'ল ইউটিউবত ভিডিঅ' আপলোড কৰা নাই, কাৰণ অকণমান ব্যস্ত হৈ আছোঁ আৰু গৰম বন্ধ বুলি ইতিমধ্যে শেষেই। আজি ছানডেটো ছেটাৰডে বুলি ভাবি আছিলোঁ, আজি ছানডে হয়। আজি 30 তাৰিখ, অহাকালি 31, অহাকালি গৰম বন্ধ আমাৰ শেষেই হ'ব। গৰম বন্ধত ক'ত যাম ক'ত নাযাম ভাবি মিছেছৰ আইতাৰ অকণমান অসুখ হোৱা দেখি বকতে গৈছিলোঁ আৰু বকত গৈ তাত কিছুমান ঠাইত ফুৰিছিলোঁ আৰু তাৰ ভিডিঅ'বিলাক লগাই এটা ভিডিঅ' বনাওঁ বুলি ভিডিঅ'টো বনালোঁ। আৰু এতিয়া নতুন মোবাইলৰ কেমেৰা টেষ্ট কৰি আছোঁ। এটা মোবাইল লৈছোঁ, অপ' Reno 10 বুলি ওলাইছে, গতিকে তাৰে এটা মডেল লৈছোঁ আৰু গোটেইখিনি দেখুওৱা নাই, কাৰণ কিছুমানে বেয়া পায় কিছুমানে ভাল পায়, লেভেল দেখুৱাইছে বুলি কয়, সেইকাৰণে ইমান এটা কিবা কৰা নাই আৰু। গতিকে যি লৈছোঁ আৰু কিবা এটা মডেল ভাল লাগিছে আৰু এইটো কেমেৰা টেষ্ট কৰি আছোঁ, খুব ভাল লাগি আছে ভিডিঅ' বনাই। আৰু ইয়াতে ষ্টেবল হয় আৰু ষ্টেবলটো টেষ্ট কৰি আছোঁ, সেইকাৰণে অলপ খোজকাঢ়ি আছোঁ, ষ্টেবল হয়নে নহয় চাম। ষ্টেবল হ'ব চাগে নিশ্চয়। এতিয়া কেমেৰা টেষ্ট কৰা হ'ল আৰু ভিডিঅ' এটা বনোৱা হ'ল, গতিকে ভিডিঅ'টোত আমি বকত গৈ কি কৰিলোঁ অকণমান চাই লওক। আমি বকত আহিয়ে আইতাগৰাকীক অকণমান আনন্দ দিবলৈ অলপ ধেমালি কৰিছিলোঁ, চাই লওকচোন। এইটা আমাৰ আইতা হয়, 100 বছৰ হৈ আছে, গতিকে ইয়াক ভিডিঅ' কৰি আছোঁ মই। একদম বুঢ়ী হ'লেও কিমান ষ্ট্ৰং, মাত কথা ব্ৰেইন ঠেং হাত কলিজা গোটাই আছে। তকলৈ এতিয়াও নাতিবিলাকক দৌৰাব পৰা হৈ আছে, হয় না বোৰে? ৰে হয়নে নহয়? হয় হয় না? অ'কে। অঁ তোৰ কি নাম? খিচিৰি। খিচিৰি কিহৰ লগত বনাই? দালিৰ লগত আৰু লগত। হা, চাউলৰ লগত? খেচাৰি। খেচাৰি না খিচিৰি? আগৰ মানুহে যে নাম থৈছিলে খিচিৰি। হ'ব আপুনি এবাৰ নাচি দেখোৱাচোন, নাচাকচোন এবাৰ। আমাৰ এতিয়া নাচিব পৰা হৈ আছে, বড়ো ডেন্স, বড়ো বাগৰুম্বা নাচে। নৰা। তোৰ কেইবছৰ হ'ল? কি কম 100 বছৰ হৈছে নাই? নাজানো তো। পঢ়িবা নাজানা মানুহ মাইকে আপে লিখি গুনি নথাল না? এতিয়া লিখি নথাল? চব মাইকে বাকৰহে ভুল না? মাইকে বাকৰহে ভুল হয় দে। এতিয়া মোটামুটি 100 বছৰ হৈছে মানুহগৰাকীৰ, কিন্তু এতিয়াও চকু কাণ নাক গোটেইখিনি অ'কে আছে। এভৰিথিং ইজ অ'কে। আজি মই বকৰ বিয়াত কলেজত আহিছোঁ। মোক খুৰা এজনে মাতিছিলে, কাৰণ আজি যতীন বৰা আহিব ইয়াতে। আমাৰ খুৰাহঁতে যি 10 দিনীয়া স্বাস্থ্য সজাগতাৰ ওপৰত যিটো কৰ্মশালা চলি আছে, তাত যতীন বৰা আহি তেওঁলোকক কিছু পৰামৰ্শ আগবঢ়াব। সেয়ে যতীন বৰাক চাবৰ কাৰণে মোক নিমন্ত্ৰণ জনাইছে আৰু গতিকে আহিছোঁ, ভাল লাগি আছে, বহি আছোঁ। এইজন আমাৰ খুৰা, তেওঁলোকে সম্পূৰ্ণ সাজু হৈ আছে যতীন বৰাক আদৰিবলৈ, আৰু খন্তেক পিছতে যতীন বৰা আহি যাব। আৰু এই আমাৰ ৰাভা কৃষ্টিৰ শিল্পীসকল পূৰা ৰেডি হৈ আছে। যতীন বৰা আহিলেই ৰাভা কৃষ্টিৰে নাচি আদৰিব আৰু। সুৰেণ কলিতা দেৱকো আগলৈ মাতিছোঁ, তেখেত সুৰেণ কলিতা তেখেতো আহক। আমাৰ এটা টোকেন আৰু এটা কলম, আৰু মই সুৰেণ কলিতা আৰু আমাৰ ভাগৱতী দেৱক আহ্বান জনাইছোঁ। আমাৰ যিগৰাকী বাইদেৱে প্ৰশিক্ষা
কিতাপৰ টোপোলাটো থাকি গ'ল কিতাপৰ টোপোলা কিতাপৰ টোপোলা আৰু নৱনীত বাইদেউ এখনি ৰাভা পাতিনি ৰাভা পাতিনিৰে উপহাৰ কাম কৰিছে দুমকি ৰিলিজ হ'ব তাত শ্বাহৰুখ খানৰ টীম আহিছে 5 দিন তেওঁলোকে বহিছে তেওঁলোকৰ কথা 150 ইউনিট বাজেট আছে আমি যেতিয়া 5 দিন বহি যাবলগীয়া হ'ল আমাৰ কিন্তু তেতিয়া অলপ চিন্তা আছে আমাৰ দুটা এওঁদিন ৰাতি মনে মনে অলপ বস্তু দিছোঁ যে পইচাখিনি বাজেটবিলাক বাঢ়ি বাঢ়ি গৈ আছে এই টীমটো আমি খুৱাব লাগিব ৰাখি অসমীয়া ছবি এখন সাহস কৰিছোঁ বাজেট বাঢ়িছে তথাপিও ইয়াৰ পৰা বা ইউনিটটোৱে সাহস দিলে আমাক যে দাদা আহিছোঁ যেতিয়া কাম শেষ কৰিয়ে খাম আমি মৃত্যুৰ লগত চুচপাকৰ টীম হ'লেও যেতিয়া আমি 5 দিন বহিছোঁ স্ন'ফল হৈছে মস্ত বৰফ যেতিয়া ৰাস্তাৰ পৰিছে তেতিয়া ভয় লাগে এটা বৰফৰ শিল যদি গাত পৰে কোনেও নাপাইছে তেনেকৈ আমি কষ্ট কৰি 5 দিন বহি হ'লেও ৰত্নাকৰৰ গানটো আমি শ্বুট কৰিছোঁ আৰু ৰাঘৱৰ গানটো আমি শ্বুট কৰিছোঁ আৰু সেইটো কিয় কৰিছোঁ আপোনালোকক নতুনতা যে আমিও অসমীয়া ছবিয়ে এনেকুৱা কাম কৰিব পাৰোঁ সেইটো দেখুৱাইছোঁ আৰু আপোনালোকে চায়ো নিশ্চয় ভাল পাব গানটো শ্বুটিঙৰ ক্ষেত্ৰত পিছৰ দিনা আমি বন্ধুকেইজনৰ লগত লগ লাগি দক্ষিণ কামৰূপৰ চান্দুপীৰ ওচৰত থকা বাৰেগাঁও ৱাটাৰফলছত গ'লোঁ আমি গা পা ধোৱা নাই এনেই জাষ্ট চাবলৈ গৈছোঁ আৰু ভাল লাগিছে খুব ধুনীয়া প্লেচটো খুব ধুনীয়া আৰু ইমান মানে ডেঞ্জাৰ নহয় প্লেচটো সকলো পাথৰতে যাব পাৰে আৰু ধুনীয়াকৈ গা পা ধুব পাৰে পানী চুব পাৰে খুব ধুনীয়া একেবাৰে ওপৰতো যাব পাৰে সেইটো কাৰণে এইটো ৱাটাৰফলছত মানে যাবলৈ মানুহে বহুত ভাল পায় বহুত মানুহ আহিছে আৰু ৱাটাৰফলছত ভিডিঅ' কৰিবলৈ খুব মানে কি বুলি ক'ব এইটো ভয় লগাই হয় কাৰণ ভিডিঅ'টো কৰি অনাৰ পিছত আপলোড কৰিব নোৱাৰি কাৰণ সকলোৱে নিজৰ এনজয় কৰিবলৈ যায় বিভিন্ন মানে টাইপত থাকে সেইকাৰণে অলপমান য'ত মানুহ নাই তাত মানে ভিডিঅ' কৰিছোঁ আৰু বেয়া নাপাব গাইজ হাৱাই চেণ্ডেল পিন্ধি পশ্চিম কাৰ্বি আংলঙৰ পৰা একেবাৰে দক্ষিণ কামৰূপৰ চান্দুপীৰ ওচৰত বাৰেগাঁও ৱাটাৰফলছত ফুৰিবলৈ গৈছোঁ সেইটো এটা লেখত ল'বলগীয়া কিন্তু বেয়া চেয়া নাপাব সঁচাকৈ কৈছোঁ গৰমৰ কাৰণে মানে হাৱাই চেণ্ডেল পিন্ধিয়ে গৈছোঁ কোনো জোতাও নিয়া নাই লগতে গ্ৰাফ চেণ্ডেল আছে গ্ৰাফ চেণ্ডেলো নিয়া নাই মানে এনেকৈয়ে গৈছোঁ আৰু ইমান গৰম গতিকে কি ক'ম আৰু এনেকৈ আৰু ভাল লাগিছে খুব মানে ফ্ৰেছ লাগিছে ফ্ৰী লাগিছে ভিডিঅ' বনাই না তো ইউটিউবত দিবি বহুত ভিৰ কৰিবি তো ভিডিঅ'খন বনাই এইটো ধুনীয়া ধুনীয়াকৈ ডেছক্ৰিপশ্যনত লিখি দিবি এইটো হেৰি আহি কি ধুনীয়া চাহপাত বাগান এখন পালোঁ কি সুন্দৰ কি ধুনীয়া লাগিছে আকৌ চা না বিউটি কি ধুনীয়া লাগিছে ৰাস্তা ঘাট মস্তি প্লেচ ৱাও পিছৰ দিনা আকৌ মোৰ ভাগিনক মানে ফুটবল কোচিঙত থ'বলৈ আহিলোঁ আৰু ইয়াত ফুটবল কোচিং চলি আছে বকৰ গান্ধী মৈদাম ফিল্ডত গতিকে ময়ো অলপ মানে তেওঁলোকৰ প্ৰেক্টিছ কৰাকৈ অলপ ভিডিঅ' কৰি আছোঁ আৰু ভাল লাগি আছে নহ'লে ইমান 2 ঘণ্টা 3 ঘণ্টা এনেই থাকিব লাগিব ভিডিঅ'কে বনাই আছোঁ মোৰ ভাগিনো আছে দেখুৱাই আছোঁ ৰ'ব আশা কৰিছোঁ ইয়াৰ পৰা এদিন মানে ডিষ্ট্ৰিক্ট লেভেল নেশ্যনেল লেভেল ষ্টেট লেভেল হওক যিকোনো এটা খেলিব পাৰিব খুব ভাল লাগিছে মানে টিভিত চাবলৈ পাম বুলি আশাবাদী হৈ থাকিলোঁ আৰু খুব সৰুৰ পৰা শিকিছে এতিয়া সৰু ল'ৰা ছোৱালী আছে আকৌ ডাঙৰো আছে গতিকে নিশ্চয় ইয়াৰ পৰা ওলাব বুলি সম্পূৰ্ণৰূপে আশাবাদী আৰু ওলাব নিশ্চয় সেইজন মোৰ ভাগিন ই বিৰাট দুষ্ট হয় সি কিবা কৰিব দিলে কিবাহে কৰি থাকে দেখিছেনে ৰাইট চাইডে কিবা কৰিব দিছে লেফ্ট চাইডে কৰি আছে
একবার আহিলে কেনেকে করে আহিম জানা এনেকে ওপৰত বুঝছে ভৰিখন মিল সেই ভৰি মিলিব দিছে কি হয় আৰু জোৰকে কি চাই আছা